হেল্ল' এভৰিৱান, পাকঘৰ চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আন এটি ভিডিঅ' লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আঁকোৱালি ল'ব। আহকচোন আমি ভিডিঅ'টিলৈ আগবাঢ়োঁ। হেল্ল' ভিউৱাৰ্ছ, আপোনালোক সকলোৰে ভালেই চাগে। আজি মই বহুদিনৰ মূৰত আহিছোঁ। আজি লৈ আহিছোঁ শুকান মাছৰ এটি টেষ্টি ৰেচিপি। আশা কৰিছোঁ এই ৰেচিপিটো আপোনালোকে আঁকোৱালি ল'ব। আহকচোন আমি ৰেচিপিটিলৈ আগবাঢ়োঁ। এই ৰেচিপিটোত মই বজাৰৰ পৰা কিনি অনা শুকান মাছৰ ব্যৱহাৰ নকৰোঁ। ইয়াতে ঘৰতে শুকাই লোৱা মাছহে মই ব্যৱহাৰ কৰিম। সামগ্ৰীসমূহ মই এফালৰ পৰা কৈ গৈছোঁ। এবাটি শুকান মাছ লৈছোঁ। মাছকেইটা একেবাৰে সৰু হয়। তিনিটা ডাঙৰ বিলাহী সৰু টুকুৰা কৰি কাটি লৈছোঁ। দুটা পিঁয়াজ কাটি লৈছোঁ। তিনিটা কেঁচা জলকীয়া সৰু টুকুৰা কৰি লৈছোঁ। নিমখ আৰু হালধি অলপ অলপ, জিৰা জালুক অকণমান আৰু লগতে লৈছোঁ আদা আৰু নহৰু অলপ। ইয়াৰে মই জিৰা জালুকখিনি পেষ্ট বনাই ল'ম, লগতে আদা আৰু নহৰুখিনিও পেষ্ট বনাই ল'ম। আৰু লৈছোঁ অকণমান মিঠাতেল। আপোনালোকে তেলৰ পৰিমাণ নিজৰ প্ৰয়োজন অনুসৰি ল'ব। এইখিনিয়ে আছিল আজিৰ ৰেচিপিটোৰ বাবে প্ৰয়োজনীয় সামগ্ৰী। এতিয়া মই এটা লোহাৰ কেৰাহী গৰম হ'বলৈ দিলোঁ আৰু তাত সৰিয়হৰ তেলখিনি এড কৰিলোঁ। আমাৰ তেলখিনি প্ৰায় গৰম হৈছে। এতিয়া ইয়াতে মই মাছখিনি ভাজি ল'ম। মাছখিনি বেছি সময় নাভাজোঁ, খুব বেছি 1 মিনিট সময় ভাজি ল'ম আৰু জুই একেবাৰে কমাই ৰাখিম। বেছি সময় ভাজিলে মাছকেইটা দেই যাব পাৰে, কিয়নো মাছকেইটা একেবাৰে সৰু হয়। আমাৰ মাছকেইটা ভজা হৈ গৈছে। এতিয়া মই কেৰাহীৰ পৰা উঠাই ল'ম। এতিয়া ৰৈ যোৱা তেলখিনিতে মই কাটি থোৱা পিঁয়াজখিনি এড কৰিম আৰু অকণমান ভাজি ল'ম। আপোনালোকে তেলৰ পৰিমাণ নিজৰ প্ৰয়োজন অনুসৰি ল'ব আৰু যদি ভাবে আৰু অকণমান তেল এড কৰিব লাগে তেতিয়াহ'লে কৰি ল'ব। পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। এতিয়া মই ইয়াতে এড কৰিলোঁ হালধি আৰু নিমখ। লগতে কেঁচা জলকীয়াখিনিও দি দিলোঁ আৰু অকণমান ৰঙচুৱা হোৱালৈ অপেক্ষা কৰিলোঁ। পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি প্ৰায় ভজা হৈ গৈছে। এতিয়া মই ইয়াতে এড কৰিম কাটি থোৱা বিলাহীখিনি আৰু অকণমান সময় লৰাই ভাজিম। ঢাকনিখন মাৰি দিলোঁ আৰু বিলাহীখিনি অলপ সময় সিজিবলৈ দিলোঁ। প্ৰায় 5 মিনিটৰ পিছত দেখিলোঁ বিলাহীখিনি একেবাৰে গলি গৈছে। এতিয়া মই ইয়াতে পিহি থোৱা আদা নহৰুখিনি মই এড কৰিম, লগতে পিহি থোৱা জিৰা জালুকখিনিও এড কৰিম আৰু অকণমান সময় লৰাই ভাজিম। মই তেতিয়ালৈকে ভাজিম যেতিয়ালৈকে মছলাৰ কেঁচা গোন্ধটো আঁতৰি নাযায়। প্ৰায় 2 মিনিট সময় ভজাৰ পিছত তৰকাৰীখনৰ পৰা এটা বৰ ধুনীয়া সুগন্ধ ওলাইছে। এতিয়া মই ইয়াতে এড কৰিম অলপ গৰম পানী আৰু অকণমান সময় তৰকাৰীখন উতলিবলৈ দিম।
এতিয়া উতলি থকা তৰকাৰীখনত মই আগতে ভাজি থোৱা মাছকেইটা দি দিম আৰু ঢাকোন বন্ধ কৰি পুনৰ 5 পৰা 10 মিনিট সময় মাছকেইটা সিজিবলৈ দিম। প্ৰায় 10 মিনিট সময়ৰ পিছত দেখিলোঁ মাছকেইটা সিজিছে আৰু পানীখিনিও অকণমান শুকাই গৈছে। মই ইয়াতে তৰকাৰীখন বেছি পনীয়া নকৰোঁ, অকণমান গ্ৰেভি কৰি ৰাখিম। আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি পানীৰ পৰিমাণটো দি ল'ব। আমাৰ শুকান মাছ আৰু বিলাহীৰ তৰকাৰীখন ৰেডি হৈ গৈছে। এয়ে আছিল আজি শুকান মাছ আৰু বিলাহীৰ এটি টেষ্টি ৰেচিপি। আশা কৰোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পালে। যদি ভিডিঅ'টি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ। ধন্যবাদ।